স্টুডেন্টে চ্যালেঞ্জিং হয়, স্টুডেন্টে প্রবলেম সলভিংয়ের মানে ডেভেলপমেন্ট করে, স্টুডেন্টে বেলেগ বেলেগ কম্পিটিটিভ মাইন্ডসেট ডেভেলপ কৰে। এই সিভিল সার্ভিসটো খালি সিভিল সার্ভিস হোৱাৰ কাৰণে নহয়, জীৱনত যিকোনো ফিল্ডত সফল হ'বলৈ হ'লে সিভিল সার্ভিসটো কৰাটো অতিকৈ জৰুৰী। এজন এক্সপাৰ্টে কৈছে সিভিল সার্ভিসৰ কোচিং লৈ যদি তুমি সিভিল সার্ভেন্ট হোৱা ভাল, আৰু সিভিল সার্ভিস কোচিং লৈ সিভিল সার্ভিস যদি নবনিব পাৰা আৰু বেছি ভাল। কাৰণ জীৱনত যি ফিল্ডত যাবা তুমি লিডাৰ হ'ব পাৰিবা। আজিৰ দিনত বিশেষকৈ জৰুৰী সফলতাৰ দিশত এইটো মোৰ কথা নহয়, ষ্টাডিৰ কথা, যিসকল ৰিচাৰ্চাৰ আছে তেওঁলোকৰ কথা, যে ৰিজাল্ট আহে তাতে আটাইতকৈ যেটো ডাঙৰ ৰোল প্লে কৰে সেই বস্তুটো আমি সবে খেয়াল কৰিব লাগিব। আৰু সেইটো হৈছে বহুত বস্তু আছে আমাৰ সফলতাৰ আমি পাবলৈ হ'লে, তাৰ মাজত ফাইন্ডিং এটা আহিছে যেটো মোৰ কথা নহয়, যে ওভাৰঅল ৰিচাৰ্চৰ পৰা ফাইন্ডিং আহিছে যে সফলতাত এই ডিসিপ্লিনে 50% রুল হল ডিসিপ্লিন। বাকি তোমার হার্ডওয়ার্ক, বাকি তোমার মোটিভেশন, বাকি তোমার গাইডেন্স, এই গোটেইখিনি মিলাই পেলাই বাকি সব হব। 50% সফলতার আঁৰত আছে ডিসিপ্লিন নিয়ন্ত্ৰণত থকা। ডিসিপ্লিনত আমি থাকিব লাগে। আৰু তাৰ পিছত আটাইতকৈ বেছি বস্তু আমাৰ ষ্টুডেণ্টসকলৰ কাৰণে মই কম যে ফিজিক্সৰ এটা পাৰ্টিকুলাৰ টার্ম আছে, এটো এটা কনকেভ কার্বন নিচিনা। আমার লাইফত দুটা জার্নি, দুই ধরনের জার্নি আছে। লাইফত আমার দুই ধরনের জার্নি আছে। এইটো হৈছে কনকেভ কার্ভ, এইটো হৈছে কনভেক্স। জার্নিটো সবার কারণে অতি সহজ। আমি যদি জার্নিটো আরম্ভ করো, কোনটো জার্নি সহজ? এইফালে গৈ পেলাই এইফালে গলে জার্নিটো সহজ না ইয়াতে জার্নিটো সহজ? তলৰটো না ওপৰটো? এই জার্নিটো এইটো লাইফৰ প্ৰিন্সিপল, লাইফৰ নিয়ম, মোৰ কথা নহয়, লাইফৰ নিয়ম। আল্লাহ তালা ওপৰৱালা গড ভগৱানে সবৰ কাৰণে ৰাখিছে। এইটো হৈছে তুমি লাইফৰ যেটো জার্নি আৰম্ভ কৰিবা, তাত যদি প্ৰথমত আৰামত যাব বিচাৰা, এই চোৱা আৰামত এইটো বহি দিলে এনেকে স্লাইড কৰি পেলাই যাবা, একো কষ্ট নাই, মজা কৰি কৰি গৈ থাকিবা, এইটো হৈছে ফাৰ্ষ্ট পাৰ্ট অফ লাইফ। যেতিয়া মজা কৰিবা, নেক্সট ফেজত গৈ পেলাই তোমাৰ কাৰণে কি আছে? মজা হ'ব। ইয়াতে কি হ'ব? ফাৰ্ষ্টৰ পৰা কষ্ট আৰম্ভ। কষ্ট আৰম্ভ কৰি কৰি কষ্ট কৰি থাকিবা, কষ্ট কৰি থাকিবা, তাৰপিছত তোমাৰ গোটেই লাইফটো মজাই মজা, মজাই মজা, মজাই মজা। বুজা কঠিন? টান হৈছে নেকি? এতিয়া আমাৰ ইয়াৰ পৰা বহুত ষ্টুডেণ্টে ডিষ্টিংশ্যন পাই গৈছে, ষ্টাৰ মাৰ্ক পাই গৈছে, ফাৰ্ষ্ট ডিভিজন পাই গৈছে। তাৰপিছত জাৰ্নিটো এইটো আৰম্ভ হৈ গৈছে। দুই হাতত দুটা মোবাইল ফোন, আৰু ক'ত আছে ক'বই নোৱাৰে। আৰু কিছুমান ষ্টুডেণ্ট আছে দিল্লী গৈছে, আলিগড় গৈছে, বেনাৰস গৈছে, তেওঁলোকে নিজক কণ্ট্ৰলত ৰাখিছে, তেওঁলোকে আজি বহুত ভাল ৰিজাল্ট কৰি আছে। গতিকে মই অভিভাৱকসকলক এই সন্দিক্ষণ, এটা সন্দিক্ষণ হৈছে আমাৰ ছোৱালীবিলাকৰ লাইফটো আমি কোনপিনে গঢ় দিবলৈ চেষ্টা কৰিম। আমাৰ ইয়াতে মৰিয়ম কলেজত এডমিশ্যনৰ কাৰণে কোনো ষ্টুডেণ্টে নকয়। 10টা কমচে কম কমি উলিয়াব, যাতে ইয়াতে এডমিশ্যন ল'লে বহুত ৰেষ্ট্ৰিকশ্যন আছে। ৰেষ্ট্ৰিকশ্যনত কোনোৱে আহিব নিবিচাৰে। আজি আমাৰ ষ্টুডেণ্টৰ কাৰণে অতিকৈ চ্যালেঞ্জিং, অতিকৈ চ্যালেঞ্জিং, অতিকৈ চ্যালেঞ্জিং। মেধাৰ অভাৱ নাই, কিন্তু ক'ৰবাত নহয় কিমান মানে তেওঁলোকে নিজক কণ্ট্ৰল কৰিব। যদি পৰিৱেশটো তেনেকুৱা নাথাকে, কোনো ষ্টুডেণ্টে আজিকালি নিজক কণ্ট্ৰল কৰাটো মুস্কিল, কণ্ট্ৰল কৰাটো মুস্কিল, আমি দেখা পাই আছোঁ। গতিকে এটা য'ত মানে পৰিৱেশটো এনেকুৱা থাকে, বাধ্য হৈ মানিব লাগে, তাতে আমাৰ ষ্টুডেণ্টখিনি দিব লাগে। তেনেহ'লে বাধ্যবাধকতাত তেওঁলোকে নিজে ঠিক থাকিব পাৰিব, নিজৰ গৌলত ঠিক থাকিব পাৰিব, ফ'কাছ থাকিব পাৰিব। আমি অপৰচুনিটি দি পেলাই কৈ আছোঁ। আজি বিশেষকৈ আমাৰ বহুত ষ্টুডেণ্টে চিভিল ছাৰ্ভিচ কৰিব বিচাৰে, বহুত ষ্টুডেণ্টে ল গ্ৰেজুৱেট হ'ব বিচাৰে, বহুত ষ্টুডেণ্টে বেলেগ বেলেগ স্ক'পত যাব বিচাৰে। তেওঁলোকৰ স্ক'পৰ পৰা আমি আঁতৰাই আনিব বিচৰা নাই। যিসকল মই ফাৰ্ষ্টত কৈ আছোঁ চিভিল ছাৰ্ভিচৰ কাৰণে ইণ্টাৰেষ্টেড, আমি আজমল IAS একাডেমি কৰিছিলোঁ। তাতে ফাৰ্ষ্টৰ বছৰত যথেষ্ট ভাল ৰিজাল্ট হৈছে, ছেকেণ্ড ইয়াৰতো
ভাল ৰিজাল্ট হৈছে যোৱাবাৰো আমি দেখিছোঁ যথেষ্ট ভাল ৰিজাল্ট হৈছে কিন্তু এইটো ৰিজাল্ট লৈ আমি ছেটিছফাইড নহয় এইখিনি পঢ়া শুনা লৈ পেলাই আমি ছেটিছফাইড হোৱা নাই যাৰ কাৰণে আমি অফ লেট আমাৰ দিল্লীৰ এটা মানে প্ৰমিনেণ্ট কোচিং ইনষ্টিটিউশ্যনৰ লগত জড়িত থকা কেইজনমান ব্যক্তি যিসকল চিভিল ছাৰ্ভিচ কেইবা হাজাৰ চিভিল ছাৰ্ভেণ্ট প্ৰডিউচ কৰিছে IAS IFS IRS IPS তেওঁলোকে প্ৰডিউচ কৰিছে এওঁলোকৰ লগত যোৱা 3 মাহৰ পৰা আমাৰ এটা মানে বুজাপৰা চলি আছে তেওঁলোকে আহিছে আমাৰ ষ্টুডেণ্ট এছেছমেণ্ট কৰিছে টিচাৰ এছেছমেণ্ট কৰিছে ইনষ্টিটিউশ্যন এছেছমেণ্ট কৰিছে তাৰপিছত যোৱা 2 দিন 3 দিনত আমি দিল্লীত আছিলোঁ তাতে তেওঁলোকৰ লগত মিটিং হৈছে আৰু মিটিং হোৱাৰ পিছত আমি IAS একাডেমিটো তেওঁলোকক লৈ পেলাই আমি এই প্ৰগ্ৰামটো হাতত লৈছোঁ খালি এইটো প্ৰগ্ৰামৰ কাৰণে আজিৰ এই প্ৰগ্ৰামৰ কাৰণে দিল্লীৰ পৰা মই যোৱা ৰাতি 1 বজাত আহি পাইছোঁ যে আমাৰ এই ষ্টুডেণ্টখিনি লগ হৈ প্ৰগ্ৰাম কৰিব লাগে আৰু অতিকৈ ভাল খবৰ যে আমাৰ এজন দিল্লীৰ প্ৰমিনেণ্ট লিডিং ফেকাল্টি চিভিল ছাৰ্ভিচৰ ৰাহুল স্বৰূপ শ্ৰীবাস্তৱ গুগল কৰি চাবা ৰাহুল স্বৰূপ শ্ৰীবাস্তৱ ছাৰ তেখেতে ইয়াতে আহিছে আমাৰ IAS একাডেমি ভিজিট কৰিছে আমাৰ কলেজত গৈছে ষ্টুডেণ্টৰ লগত ইণ্টাৰেকশ্যন কৰিছে টিচাৰৰ লগত ইণ্টাৰেকশ্যন কৰিছে 35 ইয়াৰ্ছৰ পৰা চিভিল ছাৰ্ভিচ ছেক্টৰত আছে আৰু ইণ্ডিয়াৰ যিমান লিডিং ইনষ্টিটিউট আছে চিভিল ছাৰ্ভিচৰ তাতে তেখেতে ইনিচিয়েলি সবকে গঢ় দিয়াত তেখেতৰ ডাঙৰ এটা ৰোল আছে সেই ৰাহুল শ্ৰীবাস্তৱ ছাৰ এটা সুযোগতে আজি আহি আমাৰ লগত জড়িত হৈছে আৰু তেখেতে কনসেন্ট দিছে তেখেতে ফুল টাইম ইয়াতে আহিব ফুল টাইম ইয়াতে থাকিব আৰু তেখেতৰ তত্ত্বাৱধানত আমাৰ গোটেই IAS একাডেমিৰ যিমান কোৰ্সেছ চলি আছে গোটেইখিনি তেখেতৰ তত্ত্বাৱধানত চলিব আৰু লগতে যিমান ফেকাল্টি আছে আমাৰ ফেকাল্টি লগতে দিল্লীৰ পৰা প্ৰমিনেণ্ট ফেকাল্টি আনি পেলাই আমি এই ৰেগুলাৰ গাইডেন্সটো দি থাকিম যাতে আমাৰ ষ্টুডেণ্টখিনি আজিকালি বিশেষকৈ এটা কথা ছোৱালীৰ কাৰণে বয়সটো অতিকৈ গুৰুত্বপূৰ্ণ ল'ৰাৰ কাৰণে 2 বছৰ 3 বছৰ যদি পিছত পৰি যায় কোনো অসুবিধা নাই গাৰ্ডিয়ান অভিভাৱক সবে ছোৱালীক লৈ চিন্তাত থাকে গতিকে ছোৱালীসকলে যিসকলে হেৰি কৰিছে তেওঁলোকৰ কাৰণে অতিকৈ যে কম সময়ত আমি বেছি কিবা এচিভমেণ্ট কি কৰিব পাৰোঁ সেইটো চাব লাগে গতিকে আজি ডিগ্ৰীটো 4 বছৰীয়া হৈছে এই 4 বছৰীয়া ডিগ্ৰী কোৰ্স কৰাৰ সময়ত চিভিল ছাৰ্ভিচৰ কাৰণে অতিকৈ ধুনীয়া এটা সুযোগ যে আমাৰ ল'ৰা ছোৱালীখিনিয়ে গ্ৰেজুৱেটো হৈ যাব লগতে চিভিল ছাৰ্ভিচৰ কাৰণে ফুল তেওঁলোকে প্ৰিপেয়াৰ্ড হৈ যাবগে গতিকে ডিগ্ৰী কৰি পেলাই বয়সটো 21 ইয়াৰ্ছ হ'ব লাগে সেইটো হ'লেই আমাৰ ষ্টুডেণ্টখিনি চিভিল ছাৰ্ভিচত বহিব পালে আৰু অকলে আমি এই যে ৰাহুল শ্ৰীবাস্তৱ ছাৰ আহিব তেখেতৰ টিম আহিব লাগি থাকিব SCSৰ কাৰণে অকলে নহয় আমি IASৰ কাৰণে বিশেষকৈ হেৰি কৰিছোঁ আৰু ইয়াৰ পৰা বিশেষকৈ কিছুমান ষ্টুডেণ্ট যিসকলে স্পেচিয়েল গাইডেন্স পাব আৰু স্পেচিয়েল ভাল ৰিজাল্ট কৰিব তেওঁলোকক ফাইনেলি আমি এটা কোৰ্স স্পেচিয়েল কোৰ্সৰ কাৰণে দিল্লীত তাতে পঠাই পেলাই তাতে স্পেচিয়েল গাইডেন্স দি আমি বিশেষকৈ IASৰ কাৰণে তেওঁলোকক মানে যত্ন কৰি গঢ় দিম তো গোটেই এক্সাৰসাইজটো আমি এনেকৈ আৰম্ভ কৰিছোঁ আৰু এটা কথা বহুতে আমিও আমাৰ এটা ধাৰণা আছিলে যে চিভিল ছাৰ্ভিচ কোচিং কৰিব লাগে IAS IRS IPS বা SCS এইবিলাক বনাৰ কাৰণে অফ লেট আমি এই ফিল্ডত সোমাই পেলাই আমি যিমান এই ফিল্ডৰ এক্সপাৰ্ট আছে তেওঁলোকৰ বহুতৰ লগত কথা পাতি যিটো গম পাইছোঁ তেওঁলোকে এটা কথা কৈছে আজিকালিৰ যিটো পৰিস্থিতি এই পৰিস্থিতিত ষ্টুডেণ্টৰ কাৰণে অতিকৈ চেলেঞ্জিং সময় এই চেলেঞ্জিং সময়ত সিধা খালি পঢ়া শুনা কৰিলে নহ'ব তেওঁলোকে অলপ ডাইনামিক হ'ব লাগিব আৰু এই ডাইনামিজম যিটো এইটো চিভিল ছাৰ্ভিচ কৰাৰ লগতে যিটো গ'ল হয় ষ্টুডেণ্টৰ মাজত ষ্টুডেণ্টে চেলেঞ্জিং হয় ষ্টুডেণ্টে প্ৰব্লেম সলভিঙৰ মানে ডেভেলপমেণ্ট কৰে ষ্টুডেণ্টে বেলেগ বেলেগ কম্পিটিটিভ মাইণ্ডছেট ডেভেলপ কৰে এই চিভিল ছাৰ্ভিচটো খালি চিভিল ছাৰ্ভিচ হোৱাৰ কাৰণে নহয় জীৱনত যিকোনো ফিল্ডত সফল হ'বলৈ হ'লে চিভিল ছাৰ্ভিচটো কৰাটো অতিকৈ জৰুৰী এজন এক্সপাৰ্টে কৈছে চিভিল ছাৰ্ভিচৰ কোচিং লৈ যদি তুমি চিভিল ছাৰ্ভেণ্ট হোৱা ভাল আৰু চিভিল ছাৰ্ভিচ কোচিং লৈ চিভিল ছাৰ্ভিচ যদি নবনিব পাৰা আৰু বেছি ভাল কাৰণ জীৱনত যি ফিল্ডত যাবা তুমি লিডাৰ হ'ব পাৰিবা লিডাৰশ্বিপ ৰোলটো তোমাৰ মাজত আহিব লিডাৰশ্বিপৰ কাৰণে যি বস্তু লাগে সেই গোটেই বস্তুখিনি আজি এই চিভিল ছাৰ্ভিচ কোচিঙত দিয়া হয় এজন IAS আমাৰ ডিষ্ট্ৰিক্টখন আজি চলাই আছে এজন SCS অফিচাৰ বা এজন IAS অফিচাৰে গোটেই ফিল্ডখিনি লিড কৰে
গোটেই ডিষ্ট্ৰিক্টটো লিড কৰে, গোটেই ডেভেলপমেণ্টেল ইনিচিয়েটিভবিলাক ইমপ্লিমেণ্ট কৰে এজন মানুহে, সেইজন হৈছে চিভিল ছাৰ্ভিচ বেকগ্ৰাউণ্ডৰ পৰা। এই ট্ৰেইনিংটো দিয়া হয় যে জীৱনৰ বিভিন্ন চেলেঞ্জিং পৰিস্থিতিত তুমি কেনেকৈ মানে আগবাঢ়ি যাব পাৰিবা, লিড ল'ব পাৰিবা, তাৰ গাইডেন্সটো অকলে চিভিল ছাৰ্ভেণ্ট হোৱাৰ কাৰণে নহয়, বৰ্তমান যুগত এজন মানুহক সম্পূৰ্ণভাৱে গঢ়ি উঠাৰ কাৰণে চিভিল ছাৰ্ভিচ গাইডেন্সটো অতিকৈ জৰুৰী। গতিকে মই ক'ম যিসকল ষ্টুডেণ্টে চিভিল ছাৰ্ভেণ্ট হোৱা বিচাৰা তেওঁলোকৰ কাৰণে দিছ ইজ দ্য আইডিয়েল টাইম প্লেচ। আৰু যিসকলে বেলেগ কিবা বনিব বিচাৰা, লেকচাৰাৰ বনিব বিচাৰা, তুমি গৈ পেলাই বেলেগ অফিচাৰ বনিব পাৰিবা, বেলেগ জেগাত যাব পাৰিবা, বিশেষকৈ CUET দি পেলাই ভাল ইনষ্টিটিউট জইন কৰিব পাৰিবা, তাৰ কাৰণেও আজিৰ চিভিল ছাৰ্ভিচ কোচিংটো অত্যন্ত জৰুৰী। খালি অকলে তুমি জেনেৰেল হেৰি লৈ পেলাই পঢ়িলে নহ'ব। গতিকে মই গাৰ্জেনসকলৰ লগতে আমাৰ ষ্টুডেণ্টখিনিক কৈছোঁ, সুযোগতে আমি এডমিশ্যনত ল'ব নালাগে, নিজক 4 বছৰ কণ্ট্ৰল কৰি লোৱা, তাৰপিছত তোমাৰ লাইফটো ইজি হৈ যাব। এই 4 বছৰটো হৈছে এই ফেজটো, এই ফেজটোত আমি কষ্ট কৰিব লাগিব। আমি পাহাৰ মানে যেনেকৈ মানে উঠিব লাগে তেনেকৈ আমি উঠিব লাগিব, কষ্ট কৰিব, প্ৰতিটো মুহূৰ্ত কষ্ট হ'ব। তাৰপিছত তোমাৰ লাইফটো ৰেচপেক্টফুল হ'ব, ডিগনিফাইড হ'ব, ছাকচেছফুল হ'ব, এণ্ড ইউ উইল বি এটেইনিং অল কাইণ্ড অফ achievements whatever you can expect in your life. গতিকে সুযোগতে এটাও এডমিশ্যন ল'ব নালাগে। যিসকল গাৰ্জিয়ানৰ বুজা পৰাৰ দৰকাৰ আছে, আমাৰ প্ৰিন্সিপাল ছাৰ আছে, আমাৰ টিচাৰসকল আছে, আমাৰ IAS একাডেমীৰ ফিচাৰ্ছ আছে, আমাৰ আজমল ল কলেজৰ প্ৰিন্সিপাল ডক্টৰ আক্কাছ আলী ছাৰ আছে, যিখিনি কুৱেশ্যন কৰিব লাগে, বুজা পৰা কৰিব লাগে, গোটেইখিনি আপোনালোকে কৰি ল'ব। 10 বাৰ বুজি পেলাই তাৰপিছত এডমিশ্যন দিব, য'ত দিয়ে আমি ৱেলকাম কৰিম। আজি আমি ষ্টুডেণ্টজনীক ক'ত দিম, তাৰ ভৱিষ্যতটো কি হ'ব, তাৰ পৰিৱেশটো কি হ'ব, তাত কি ডিষ্ট্ৰেকশ্যন থাকিব, এইখিনি নুবুজাকৈ ক'ৰবাত গৈ পেলাই এডমিশ্যন দিলে এইটো যথেষ্ট প্ৰব্লেম হ'ব।